ক্ষতি আহিছোঁ। মহানগৰীত লকডাউনৰ শিথিলতাৰ সুযোগ লৈছে একাংশ লোকে। চৰকাৰী নীতি নিয়ম উলংঘন কৰি হাতীগাঁও খাংকাত দেখা গ'ল মেলা সদৃশ এক পৰিৱেশ। পদপথটো বাদেই টেইলিঙৰ দোকানতো দেখা গ'ল পাচলি বিক্ৰীৰ দৃশ্য। আমি কিছু সময়ৰ পূৰ্বে এটা দৃশ্য দেখুৱাইছিলোঁ, দুটাকৈ দৃশ্য দেখুৱাইছিলোঁ। তাত যিটো শৃংখলাবদ্ধ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছিল তাৰ সম্পূৰ্ণ বিপৰীত এটা দৃশ্য হাতীগাঁৱৰ খাংকা ৰোডৰ। আমাক অধিক জনাব আমাৰ সাংবাদিকে, কিন্তু তাৰ পূৰ্বে আমি দেখুৱাইছোঁ দৃশ্যসমূহ যে কেনেধৰণে দোকান বন্ধ কৰি দিছে সাংবাদিকৰ কেমেৰা দেখি। হাতীগাঁও আৰক্ষীৰ কোনো ধৰণৰ ব্যৱস্থা নাই, নিৰ্বিকাৰ ভূমিকা। আৰু অধিক জনাব উৎপল হালৈ। ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত প্ৰত্যেক দিনে বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা। যোৱাকালিও সেই সংখ্যা হৈছেগৈ 588 জন। আৰু যি সময়ত মহামাৰীৰ গুৱাহাটী মহানগৰীত মহামাৰী ৰূপ লৈছে তেনে সময়তে কিন্তু ৰাইজ সজাগ হোৱা নাই। আৰু লকডাউন শিথিলতাৰ সুযোগ লৈ একাংশ লোকে এনেদৰে ৰাজপথত ৰাতিপুৱাৰ পৰা ওলাই আহিছে বজাৰ কৰিবলৈ। আৰু এয়া হৈছে মহানগৰীৰ হাতীগাঁৱৰ দৃশ্য, যি সময়ত মানুহক সজাগ সচেতন হোৱাৰ কথা কৈছে, বজাৰত আইন উলংঘা কৰাৰ কথা কৈছে। আৰু আন এটা স্ক্ৰীণত আমি দেখুৱাম নিউজ 18ৰ দৰ্শকসকলক যে কেনেদৰে লোকে সজাগ সচেতন নোহোৱাকৈ এনেদৰে বহুত। আৰু মোৰ সতী থকা আন এটা দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে যদি সম্ভৱ এখন খান টেইলৰিং, য'ত টেইলৰৰ কাম চলে, কিন্তু তাৰ ভিতৰত বস্তু সামগ্ৰীৰ মজুত কৰি ৰাখিছে খাদ্য সামগ্ৰী। যি সময়ত যোৱাকালি মন্ত্ৰীৰ স্বাস্থ্যমন্ত্ৰীৰ যি বিভাগীয় স্বাস্থ্যমন্ত্ৰী পি চি হাজৰিকা ডাঙৰীয়াই ফাঁচী বজাৰত গৈ তেখেতে একাংশ লোকক যি কণ্ট্ৰল কৰিবলৈ চেষ্টা কৰিছে বা তেখেতসকলক দম দি হ'লেও যি ধৰণে হওক বা যি তেওঁ দায়িত্ব পালন কৰিছে, তেনে সময়তে কিন্তু হাতীগাঁও মহানগৰীৰ দিছপুৰ সমষ্টিৰ অন্তৰ্গত হাতীগাঁৱতে এনেদৰে খান টেইলৰিঙৰ ভিতৰত এনেদৰে মজুত কৰিছে ৰাখিছে খাদ্য সামগ্ৰী। যি সময়ত যোগান বিভাগৰ মন্ত্ৰীগৰাকী ব্যৰ্থ হৈছে বুলি ক'ব লাগিব, যি সময়ত তেখেতে দিছপুৰত থাকিব লাগিছিলে, দিছপুৰত থাকি সকলো নজৰ কৰিব লাগিছিলে বা তদাৰক কৰিব লাগিছিলে, তেনে সময়তে কিন্তু এনেদৰে গুৱাহাটী মহানগৰীৰ যি হাতত গুৱাহাটী মহানগৰীৰ যি হাতীগাঁও খাংকা, এই খাংকাত এনেদৰে হাতীগাঁৱত অসংখ্য লোকে লগ লাগিছে। আৰু এয়াই হৈছে তাৰ দৃশ্য, যি সময়ত সামাজিক দূৰত্বৰ কথা কোৱা হয়, মুখত মাস্ক পৰিধান কৰাৰ কথা কোৱা হয়, লগতে মুখ্য সচিবে দিয়া নিৰ্দেশনা অনুযায়ী স্পষ্টভাৱে উল্লেখ আছে যে দুয়ো পক্ষৰে হাতত থাকিব লাগিব হাতমোজা। আৰু কিন্তু ইয়াতে হাতমোজা বহুত দূৰৰে কথা, মুখত মাস্ক পৰ্যন্ত নাই। আৰু ইয়াৰ সমান্তৰালভাৱে মই পুনৰ কৈছোঁ যে যি সময়ত যোগান বিভাগৰ মন্ত্ৰীগৰাকীয়ে তৎপৰতা ল'ব লাগিছিলে যে ৰাইজে খোৱা খাদ্যৰ সময়ত কেন্দ্ৰীয় ব্যৱস্থা ল'ব, কিন্তু সেই তৎপৰতা লৈছে পীযুষ হাজৰিকা ডাঙৰীয়াই। আৰু সেই তাৰপিছতো কিন্তু গুৱাহাটী মহানগৰীত যি খাদ্য যোগান বিভাগৰ বিয়াগুম বিভাগ আছে, তেনে পৰিপ্ৰেক্ষিতত কিন্তু তেখেতসকলৰ যি ধৰণৰ দায়িত্ব ল'ব লাগিছে, সেই দায়িত্ব কিন্তু লোৱা দেখা যোৱা নাই। প্ৰতিখন বজাৰতে হয়তো যিদৰে বজাৰ বহিছে, এক বজাৰ নহয় যেন মেলা সদৃশ পৰিৱেশ, এই মেলাত তেখেতসকলে আহি যিধৰণে উচ্ছেদ কৰিব লাগিছিলে বা যি সামাজিক সংক্ৰমণৰ পৰা বলিওৱাৰ পৰা ৰাইজক ৰক্ষা কৰিব লাগিছিলে, তেনে সময়ত কিন্তু সেই ধৰণৰ ব্যৱস্থা লোৱা নাই। আৰু মই পুনৰ উল্লেখ কৰিছোঁ যে সামাজিক সংক্ৰমণৰ এই স্থানৰ পৰা কিন্তু বলি হ'লে কিন্তু যথেষ্ট সংখ্যক লোক আক্ৰান্ত হ'ব। এতিয়াও যিহেতু প্ৰায় 12,000তকৈ অধিক লোক আক্ৰান্ত হৈছে, যদি এই স্থানৰ পৰা সামাজিক সংক্ৰমণ তেতিয়াহ'লে বহুসংখ্যক লোকে আক্ৰান্ত হ'ব। আৰু এয়াই হৈছে সাম্প্ৰতিক পৰিৱেশ নিউজ 18ৰ জৰিয়তে আপোনালোকক দেখুৱালোঁ। আৰু যদি চোৱা যায় ৰাতিপুৱাৰে ভাগৰ পৰা এনেদৰে মেলা বহা দেখা গৈছে হাতীগাঁও চাৰিআলিত, আৰু হাতীগাঁৱৰ লোকসকল সজাগ সচেতন নহয়, কিন্তু নিউজ 18ৰ কেমেৰা আহি উপস্থিত হোৱাৰ লগে লগে কিছু কিছু সংখ্যক লোকে এই স্থানৰ পৰা পলায়ন কৰিছে বা দোকান বন্ধ কৰি তেখেতসকলে পলায়ন কৰিছে। কিন্তু পুনৰ কৈছোঁ যে খাদ্য সামগ্ৰী যোগান বিভাগ আছে বা যিসমূহ যোগান বিভাগ আছে তেখেতসকলে কিয় এনেধৰণৰ দায়িত্বসমূহ পালন নকৰে বা ইয়াৰ পৰা হাতীগাঁও আৰক্ষীলৈকে বেছি দূৰ নহয়, মাত্ৰ 500 মিটাৰৰ বাট, তেনে পৰিস্থিতিত কেনেদৰে এনেদৰে টেইলৰিঙৰ দোকান বা যিসমূহ গেলামাল বা অন্যান্য দোকান যিসমূহ টেইলৰিঙকে ধৰি ষ্টেচনাৰী দোকানৰ ভিতৰত কেনেদৰে সামগ্ৰী মজুত ৰাখিলে, এইসমূহ বিভাগীয় কৰ্তৃপক্ষ চকুত পৰি নাই। আমি নিউজ 18ৰ জৰিয়তে এইসমূহ দৃশ্য দেখুৱালোঁ, কিন্তু বিভাগীয় মন্ত্ৰী কিদৰে ব্যৱস্থা লয় বা বিভাগীয় ডিপাৰ্টমেণ্টসমূহে বা বিভাগীয় কৰ্মচাৰীসকলে কি ভূমিকা লয় সেয়া কিন্তু লক্ষণীয় হ'ব। কিন্তু হাতীগাঁও আৰক্ষীৰ কিন্তু নিমাত ভূমিকাই কিন্তু এক ৰহস্যৰ সৃষ্টি কৰিছে। ব্ৰেকিং নিউজ, ৰাজ্যত কৰোনা আক্ৰান্ত